এজাক বৰষুণৰ পাছতেই হাহাকাৰ সৃষ্টি হৈছিল বোকাখাটৰ ৰজাবাৰীৰ ভকত চাপৰিত। আৰু মই এতিয়া উপস্থিত হৈছোঁ ভকত চাপৰিৰ বেদনা চাৰিআলিত। আৰু যি পলায়নকাৰী বান আহিছিল এটা নিশাৰ ভিতৰতে পুৱতি নিশাই এই অঞ্চলটো বুৰাই পেলাইছিল লোকৌজানৰ বাহনি পানীয়ে। আৰু তাৰ পাছত সৃষ্টি হোৱা যি পৰিৱেশ, সেই পৰিৱেশ এতিয়া আমি দেখিবলৈ পাইছোঁ। কাৰণ ইতিমধ্যে আমাৰ চেনেলৰ জৰিয়তে ইতিমধ্যে সেই খবৰ জনোৱা হৈছিল যে বোকাখাটত এনেধৰণৰ এটা বিভীষিকাময় বানপানী আহিছিল, আৰু যিয়ে ভকত চাপৰি অঞ্চলটোৱে সমগ্ৰ ৰাইজকেই আচলতে দুৰ্দশাৰ মাজলৈ ঠেলি দিছিল। আৰু এই মুহূৰ্তত বেদনা চাৰিআলিত যিটো মূল কালভাৰ্ট, আচলতে ইয়াত এখন পূৰ্বতে এখন দলং আছিল, কিন্তু সেই দলংখন উঠাই লোক নিৰ্মাণ বিভাগে ইয়াত এটা কালভাৰ্ট স্থাপন কৰিলে, যাৰ ফলত এতিয়া যি বাঢ়নী পানী আহে সেই বাঢ়নী পানী ওলাই যাব পৰাকৈ এই কালভাৰ্টটো সক্ষম নহয়, যাৰ কাৰণে এতিয়া এই পথৰ এচোৱা খহি গৈছে। আৰু যথেষ্ট শংকিত হৈ পৰিছে স্থানীয় লোক, কাৰণ ইয়াত যথেষ্ট সংখ্যক ৰাইজ ইয়াত বসবাস কৰে, আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকল বা যিসকল ব্যৱসায়ী বা কৃষক আছে, এই কৃষকসকলৰ অহা যোৱা কৰাৰ মূল পথে এইটো। আৰু এই পথটো যদি কিবা কাৰণত আৰু ভৱিষ্যতে যদি আহিবলগীয়া বানপানীৰ সময়ত যদি এই পথটো ছিগি যায়, তেতিয়াহ'লে এই ৰাইজৰ অৱস্থা নোহোৱা হ'ব। মই স্থানীয় ৰাইজ আছে, মই স্থানীয় ৰাইজৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ৰাইজে এতিয়া এই পথৰ যি দুৰৱস্থা হৈছে বানপানীৰ ফলত, তাৰপিছত ৰাইজে কি আহ্বান জনায় চৰকাৰক, আপুনি কি কয়? এই দলংখন হ'ব লাগে আমাৰ ইয়াত বেদনা চাৰিআলি, নহ'লে বহুত যাতায়াতৰ গাড়ী মটৰ যোৱা অসুবিধা হৈছে, আৰু ল'ৰা ছোৱালী স্কুল যোৱা বন্ধ কিবা হৈ গৈছে, আৰু কিবা হস্পিটেল চস্পিটেল যাবলৈও বন্ধ হৈ গৈছে আমাৰ ইয়াত ভকত চাপৰি দলংখন। আগতে এখন দলং আছিলে ইয়াত, আগতে এখন দলং আছিলে ইয়াত, মানে হেৰি কাঠৰ দলং, জি পি দিনতে আছিলে, আৰু আজি 15-20 বছৰ আগৰ কথা। এইখন দলং পানীয়ে উঠোৱাই নিলে, তাৰপাছত কংগ্ৰেছৰ দিনত এইখন কালভাৰ্ট দিছিলে, এই কালভাৰ্টে ভাল হ'ব বুলি। এতিয়া যিটো অৱস্থাত আছে, মানে আমাৰ বছৰত মানে দুবাৰ তিনিবাৰকৈ বৰষুণৰ পানী আহি, মানে পাহাৰীয়া পানী আহি পেলাই প্ৰত্যেক বছৰে মানে হেৰি কৰি থাকিব লগা হয়, পঞ্চায়তত মেৰামতি কৰি দিয়ে, বাৰে বাৰে এনেকৈ কৰি থাকিলে সেইটো এতিয়াতো যিটো ছিষ্টেম হৈছে মানে একেবাৰে ভাগি ছিগি গুচি যাব। তেতিয়া আমাৰ মানে এনেকুৱা হ'ব, ল'ৰা ছোৱালী ইয়াত প্ৰায় মানে 300-400 ল'ৰা ছোৱালী আছে বাহিৰত পঢ়া, সেইবিলাকৰ কাৰণে সেই কালি তেনেকুৱা হৈছে, মানে মানুহ মানে ৰছী লগাই পেলাই পাৰ কৰিব লগা হৈছিল স্কুল যোৱাৰ সময়ত। সেইটো ছিষ্টেম যাতে নহয়, আমাক ইয়াত পক্ষী দলং এখন লাগিব, আৰু আমাৰ বোকাখাট সমষ্টিৰ বিধায়ক ছাৰ আহি ইয়াত যাতে আমাক দেখা দি ৰাইজক এই দলংখনৰ হেৰি ব্যৱস্থা কৰি দিব বুলি আমি আশা কৰিছোঁ ৰাইজে। মই আচলতে আহ্বান জনাম যে গড়কাপ্তানি বিভাগে, লোক নিৰ্মাণ বিভাগে এই যিটো ভকত চাপৰি ৰজাবাৰী ভকত চাপৰি অঞ্চল, যিটো অঞ্চলত কেইবা হাজাৰ লোকে বসবাস কৰে, এই ৰাইজৰ প্ৰতি লক্ষ্য ৰাখি আচলতে এই কালভাৰটোৰ যিহেতু বাঢ়নী পানী পৰিৱেশ কৰিব পৰাকৈ তেওঁ সক্ষম নহয়, গতিকে ইয়াত এখন পকী দলং নিৰ্মাণ কৰাৰ দাবী ৰাইজে উত্থাপন কৰিছে। এই দাবীৰ প্ৰতি যাতে ৰাজ্য চৰকাৰৰ লোক নিৰ্মাণ বিভাগে যাতে নজৰ দিয়ে আৰু এই ৰাইজৰ সমস্যাটো সমাধান কৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।